নমস্কাৰ, মই বিনা এটা নতুন ৰেচিপি আপোনালোকক মোৰ চেনেললৈ ৱেলকাম জনালোঁ। আজি মই বনাব আহিছোঁ জোন পিঠা। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। ব'লক এতিয়া যাম ভিডিঅ'টোৰ মাজলৈ। জোন পিঠা বনাবৰ কাৰণে মই 2 কাপ ময়দা লৈছোঁ। 2 কাপলৈ অকণমান কম আৰু মই অকণমান নিমখ দিছোঁ। নিমখটো স্বাদ অনুসৰি দিব। আৰু এতিয়া মই দিছোঁ ঘিখিনি একেবাৰে জমি আছে। আপোনালোকে যদি হয় ঘিখিনি পিঘলাই ল'ব। 4 চামুচমান হ'ব মোৰ চাকৈ ইয়াতে ডাঙৰ চামুচেৰে। আৰু এতিয়া মই গোটেই ঘিখিনি ভালকৈ মুঠি ল'ম। আপোনালোকে ৰিফাইন তেলতো মুঠিব পাৰে। আৰু এতিয়া এইখিনি মঠোতে আপোনালোকে চাব হাতটোৱে এটা মুঠি আহিব লাগিব। তেনেকৈ হ'লে বহুত ধুনীয়া হয়। দেখিছে আপোনালোকে কেনেধৰণে মুঠি এটা হৈ গৈছে। এনেকুৱা ধৰণে কৰিব। তাৰপিছতে অকণ পানী দি মই এটা ডো বনাই লওঁ। পানীখিনি মই কুহুমীয়া গৰম পানী দিছোঁ। আপোনালোকে ঠাণ্ডা পানী দি মুঠিলেও মুঠিব পাৰে, এইটো নিজৰ কথা। এতিয়া মই ডোটো বনাই ল'ম। এইখিনিতে এটা অনুৰোধ কৰিম, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ কৰি দিব। কাষত থকা বেল আইকনটো দবাই দিব যাতে নতুন ভিডিঅ' পাই থাকে। এতিয়া মই আধা কাপ চেনি লৈ ল'লোঁ আৰু 3টা ইলাচি দি মই চেনিখিনি পাউডাৰ বনাই আনিলোঁ। আৰু এতিয়া মই এটা বাউললৈ পাউডাৰখিনি উলিয়াই ল'লোঁ। আপোনালোকে ইয়াত গুড় ব্যৱহাৰ কৰিলেও কৰিব পাৰে, কিন্তু মই চেনি ব্যৱহাৰ কৰিছোঁ। এখন কেৰাহী পাতি দিলোঁ পুৰখিনি বনাবৰ কাৰণে। আৰু তাতো মই এচামুচ ঘি দিলোঁ। তাতে মই চুজিখিনি দি দিলোঁ। চুজি মই 1 কাপ দিছোঁ। আৰু এতিয়া চুজিখিনি মই ভালধৰণে ৰঙচুৱাকৈ ভাজি ল'ম। আপোনালোকে গেছটো একেবাৰে কমাই দিব। আৰু মই 1 কাপ নাৰিকল পাউডাৰ দিছোঁ। নাৰিকল পাউডাৰখিনি বজাৰৰ পৰা কিনা হয়। আৰু এইখিনি পটককৈ হৈ যায়, আপোনালোকে সাৱধানে লৰাব। আৰু এতিয়া মই কাজু আৰু খিচমিচ দিছোঁ। আপোনালোকে এইখিনি দি দিবও পাৰে, নিদিবও পাৰে, নিজৰ কথা। আৰু ভালকৈ লৰাই লৈছোঁ, নহ'লে লৰাই থাকিব, নহ'লে জ্বলি যাব। এতিয়া মই গাখীৰৰ পেকেট এটা দি দিছোঁ 5 টকীয়া। অপশ্যনেল হয়, দিম বুলিলে দিব পাৰে, দিলে বহুত সোৱাদ হয় খাবৰ কাৰণে। আৰু ইয়াতে মই এতিয়া চেনিখিনি দি দিম। চেনিখিনি দি মই গেছটো বন্ধ কৰি দিম, যিহেতু নহ'লে গেছটো জ্বলি থাকিলে পানী হৈ যাব। সেইটো কাৰণে গেছটো বন্ধ কৰি দিম। আৰু ইয়াতে অকণমান মই পানী ব্যৱহাৰ কৰিম। মানে এই পানীকণ দিলে গোটেইখিনি মানে অকণমান ভিজা নিচিনা হ'ব তেতিয়া গুজিয়াখিনিত ভৰাবলৈ ভাল হ'ব। সেইটো কাৰণে পানী অকণ দিলোঁ। আৰু এতিয়া মই এখন প্লেটলৈ উলিয়াই ল'লোঁ। এতিয়া এইখিনি ছাইডলৈ ৰাখি দিম। এতিয়া মই আটাখিনি ভালকৈ মঠি ল'ম। মই ইয়াতে ধুনীয়াকৈ মঠি লৈছোঁ। যিমানে মুঠিব সিমানে ভাল হয়। এতিয়া মই দীঘলকৈ বনাই লৈছোঁ। আৰু এতিয়া মই এটা গোল কৰি যাম ৰুটি বনোৱাৰ নিচিনাকৈ। আজি মই জোন পিঠা এটা বেলেগ ধৰণে বনাম। আপোনালোকে চাব, এইটো বেলেগ ডিজাইন দি বনাম। এতিয়া মই এখন বেলি ল'ম। ৰুটি যেনেকৈ বনাই তেনেকৈ বেলি ল'ব লাগে। ইয়াৰ মাজে মই এতিয়া কাটি লৈছোঁ। আৰু এতিয়া মই এনেকৈ ভাঁজ লগাই দিম। আৰু চাইডে মই অকণমান পানী লগাই দিছোঁ যাতে ওলাই আহিব নোৱাৰে। আৰু এতিয়া ইয়াৰ ভিতৰত মই পুৰ ভৰাই দিম। মই এতিয়া 2 চামুচ ভৰাইছোঁ। আৰু এনেকৈ অকণমান পানী দি মই এইটো বন্ধ কৰি দিলোঁ। এতিয়া এখন কাটা চামুচ লৈ পেলাই মই এটা ডিজাইন বনাই দিম। কেনেকুৱা লাগিছে ডিজাইনটো কমেণ্ট কৰি জনাবচোন আপোনালোকে। বাকীকেইটাও এনেকৈ বনালোঁ মই। আকৌ এতিয়া বনাম মই এইটোত বনাবৰ কাৰণে মই এতিয়া শুকান ময়দাখিনি ইয়াতে মই লগাই ল'লোঁ। তেতিয়া সহজতে ওলাই আহিব। আৰু এতিয়া মই বেলি থোৱা ৰুটিখন ইয়াত দি ল'ম। এতিয়া ইয়াতে মই পুৰখিনি দি দিম। চাইডে অকণমান পানী দি দিছোঁ। পানী লগাই দিলোঁ। এতিয়া মই এনেকৈ দিলোঁ। এতিয়া হোলি আহি আছে, সকলোৱে বনাব।
তো এতিয়া মই উলিয়াই ল'ম। ময়দাখিনি সানি লোৱাৰ কাৰণে পিঠাটো সোনকালে মানে ওলাই গ'ল পটককৈ, এনেকৈ কৰি ল'ব, নহ'লে আপোনালোকে তেলো সানি ল'ব পাৰে। এতিয়া মই গোটেইখিনি ভাজি ল'ম। দেখিছে বনাই হৈ গ'ল। আৰু এতিয়া মই এখন কেৰাহী পাতি দিলোঁ, ৰিফাইন তেল দিলোঁ। তেলখিনি বেছি গৰম হ'ব দিয়া নাই, অলপ গৰম হওঁতে দি দিলোঁ আৰু গেছটো একেবাৰে কমাই ৰাখিছোঁ, তেতিয়াহে মচমচীয়া হ'ব। আৰু এতিয়া মোৰ এই দুটা হৈ গ'ল। এতিয়া মই আৰু দি দিলোঁ। মই গোটেইখিনি এনেকৈ ভাজি ল'লোঁ। চব মোৰ এয়া মচমচীয়া একদম জোন পিঠা হৈ গ'ল ৰেডি। কেনেকুৱা লাগিছে প্লিজ জনাব আপোনালোকে। আৰু দুটা দেখিছে মই এনেকৈ দিছোঁ, কিমান ধুনীয়াকৈ হৈছে মচমচীয়া। এটা মই আপোনালোকক ভাঙি দেখুৱাইছোঁ। চব দেখিছে আপোনালোকে, বহুত ধুনীয়া হৈছে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিলে। এটা নতুন ৰেচিপি আকৌ আপোনালোক